তবানসকল আপুনি যদি কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত মাষ্টাৰ তথা পি জি যিকোনো বিষয়ত এম কম হওক এম বি এ হওক বা ইনফৰ্মেশ্যন টেকন'লজি হওক জাৰ্ণেলিজিমত হওক ছ'চিয়লজি পলিটিকেল ছাইন্স এডুকেশ্যন যিকোনো ছাবজেক্টত যদি আপুনি মাষ্টাৰ কৰিব বুলি ভাবি আছে বা কৰি আছে আপুনি ফাৰ্ষ্ট ছেম হওক বা থাৰ্ড চেম হওক বা ফ'ৰ্থ চেম ফ'ৰ্থ চেমত আপুনি পঢ়ি আছে বৰ্তমান তেনেক্ষেত্ৰত আপোনাৰ কাৰণে এই ভিৰতি বহুত বহুত ইনফৰ্মেটিভ হ'বলৈ গৈ আছে কাৰণ বন্ধুসকল এই ভিৰটিত কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপুনি যদি মাষ্টাৰ তথা পি জি কৰে তেতিয়াহ'লে হয়তো আপোনাৰ ডিগ্ৰীটো পাবলৈ চাৰি বছৰ পৰ্যন্ত ৱেইট কৰিবলগা হ'ব পাৰে এই দুবছৰীয়া পাঠ্যক্ৰমটোৰ কাৰণে হয় বন্ধুকল কিয় আৰু কেনেকৈ আৰু কি ধৰণে আপোনালোকে এই কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত মাষ্টাৰ তথা পি জিটো দুবছৰতে কমপ্লিট কৰিব পাৰিব তাৰ টিপছ এণ্ড টেকনিকছসমূহ মই আপোনালোকক এই ভিডিঅ'টিত জনাবলৈ গৈ আছোঁ ত' বন্ধুসকল তেতিয়াহ'লে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বৰ ইনফৰ্মেটিভ ভিডিঅ'টি শেহলৈকে চাব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এটা পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ তবলক আজিৰ মোৰ ভিতৰত টিলে বন্ধুসকল মই আপোনালোকক কিছু সময় আগতে জনাইছিলোঁ যে টিপছ এণ্ড ট্ৰিক্স হয় বন্ধুকল দৰাচলতে এইটো টিপছ নহয় বা ট্ৰিক্স নহয় একচুৱেলি এইটো ডাৰ্ক ৰিয়েলিটি অৱ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটি হয় বন্ধু অকল এইটো বহুত এটা ডাঙৰ সত্য কথা যিটো কৃষ্ণকান্ত সন্দিকৈ বা পঢ়ি থকা ষ্টুডেণ্ট বা ইয়াৰ যিবোৰ এক্স ষ্টুডেণ্ট তেওঁলোকে হয়তো আপোনালোকক জনোৱা নাই বা আপোনালোকে হয়তো চেণ্টাৰৰ জৰিয়তে সেইটো গম পোৱা নাই এই কথাটো কিয় কৈছোঁ কাৰণ বন্ধুসকল কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপুনি যেতিয়া মাষ্টাৰ তথা পি জিত এডমিশ্যন লয় তেতিয়াহ'লে আপোনালোকে কৃষ্ণ মাষ্টাৰ বুলি নহয় যিকোনো ছাবজেক্টত ইউ জি হওক বা পি জি হওক আপুনি আপোনালোকে যদি পঢ়িবলৈ যায় তেনেহ'লে তাত আপোনালোকে এছাইনমেণ্ট দিব লাগিব হয় বন্ধুকল এই এছাইনমেণ্টটো আপোনালোকে এইবাৰ যিহেতুকে দহ নম্বৰ কুৱেশ্যন দিছে কুৱেশ্যন পঞ্চাছ নম্বৰৰ আপোনালোকে এছাইনমেণ্টসমূহ কৰিব লাগে এই এছাইনমেণ্টসমূহ আপোনালোকে যদি টাইমত দিব নোৱাৰে বা সময়মতে যদি আপোনালোকে দিব নোৱাৰে তেতিয়াও আপোনালোকে হয়তো আপোনালোকৰ ৰিজাল্টটো ৰিথেল পাৰে এইটো বাৰু ঠিকে আছে যে আপোনালোকে এছাইনমেণ্টটো সময়মতে দিব নোৱাৰাৰ কাৰণে বা আপোনালোকৰ অসুবিধা কিবা কাৰণত আপোনালোকে দিব পৰা নাই যাৰ কাৰণে আপোনালোকৰ ৰিজাল্টৰ ক্ষেত্ৰত ইয়াত প্ৰভাৱ পেলাব পাৰে কিন্তু বন্ধুসকল আৰু এটা কথা হৈছে আপোনালোকে যেতিয়া মাষ্টাৰ কৰিব বিশেষকৈ এম বি এ হওক বা এম কম হওক বা ছ'চিয়লজি এডুকেশ্যন পলিটিকেল ছায়েঞ্চ আদি ছাবজেক্টত এম বি এ আদি বিষয়ত আপোনালোকে যেতিয়া মাষ্টাৰ কৰিব আণ্ডাৰ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটি ন' ডাউট কৃষ্ণকান্ত সন্দিকৈয়ে এটা ভাল কোৱালিটি এডুকেশ্যন আমাক প্ৰভাইড কৰে বা ভাল অপৰচুনিটি বা ভাল অপশ্যন আমাক দিছে যিসকল শিক্ষাৰ্থী ৰেগুলাৰ মদত কৰিব নোৱাৰে আৰু অতি ন্যূনতম ফিজত তেওঁলোকে এডুকেশ্যনৰ বা ডিগ্ৰীসমূহ আমাক প্ৰভাইড কৰিছে কিন্তু ইয়াতে আৰু এটা সঁচা কথা এটা লুকাই আছে যে বন্ধুসকল কৃষ্ণকান্ত সন্দিকৈ সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপোনালোকে মাষ্টাৰ এডমিশ্যন লোৱাৰ লগে লগে ফৰ্থ চেম যেতিয়া আপোনালোকে গৈ পাব তাত আপোনালোকে এটা প্ৰজেক্ট ৰিপৰ্ট ছাবমিট কৰিব লাগে হয় বন্ধুকল মোৰ এই ভিডিঅ'টি কেৱল আৰু কেৱল ফ'কাছ কৰিম মই এই প্ৰজেক্ট ৰিপৰ্টৰ ওপৰত কাৰণ বন্ধুসকল প্ৰত্যেকজন শিক্ষাৰ্থীয়ে প্ৰজেক্ট ৰিপ'ৰ্ট তথা ডিজাৰ্টেশ্যনটো আপোনালোকে ছাবমিট কৰিব লাগিব ফৰ্থ চেম যেতিয়া আপোনালোকে গৈ পাব আৰু এই ডিজাৰ্টেশ্যন ক্ষেত্ৰত কৃষ্ণকান্ত সন্দিকৈ আপোনালোকে অ'পেন ইউনিভাৰ্চিটিৰ ৱেবছাইট হওক বা আপোনালোকে চেণ্টাৰত যদি সোধে আপোনালোকে ইয়াৰ বিষয়ে বিতং তথ্য মে বি আপোনালোকে নেপাব পাৰে পাব্লিকেশ্যন আপোনালোকে ন'টিছ পাই যাব যে আমুক তাৰিখৰ ভিতৰত আমুক তাৰিখৰ ভিতৰত আপোনালোকে ছাবমিট কৰিব লাগে বা আমুক ৱেবছাইটত বা আমুক ইমেইলত আপোনালোকে ডিজাৰ্টেশ্যনসমূহ পঠাব লাগে বা আপোনালোকে কি কৰিব লাগে কিছুমান আপোনালোকক যিবিলাক ৰুলচ এণ্ড ৰেগুলেশ্যনসমূহ দিয়া আছে কিন্তু দৰাচলতে ইয়াৰ যিটো ৰুলচ এণ্ড ৰেগুলেশ্যনটো কিন্তু ক্লিয়াৰ নহয় মানে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপা ইউনিভাৰ্চিটিৰ যিটো ডিজাৰ্টেশ্যনৰ ক্ষেত্ৰত যি ৰুলচ এণ্ড ৰেগুলেশ্যন সেইটো ক্লিয়াৰ নহয় তেওঁলোকে বৰঞ্চ তেওঁলোকে নিজেও তেওঁলোকে ক'ব নোৱাৰে যে তেওঁলোকে এইটো গাইডলাইনছ পাব্লিছ কৰিব লাগে বৰঞ্চ শিক্ষাৰ্থীসকল যেতিয়া ইউনিভাৰ্চিটিত গৈ কমপ্লেইন কৰে অঁ তোমালোকে আগতে কৰিব লাগিছিল এইটো আমি তেতিয়া সেইটো গাইডলাইনছ দি দিম দি দিলোঁ হয় তেনেকুৱা তেওঁলোকে কথাসমূহ কয় তো এছ এ ইউনিভাৰ্চিটি এই কথাটো হ'ব নেলাগে তেওঁলোকে নিজেই প্ৰথমতে জানিব লাগিব মই ব্লেম কৰা নাই কৃষ্ণকান্ত সন্দিকৈ এটা ভাল ইনষ্টিটিউচন বহুত শিক্ষাৰ্থীয়ে ইয়াৰ জৰিয়তে ডিগ্ৰীসমূহ লাভ কৰিছে আৰু মই কেৱল মাত্ৰ ডিজাৰ্টেশ্যন তথা প্ৰজেক্ট ৰিপৰ্টৰ ওপৰত ফ'কাছ কৰিছোঁ কাৰণ বন্ধুসকল আপোনালোকে যদি প্ৰজেক্ট ৰিপ'ৰ্টৰ ন'টিছ বা গাইডলাইনছসমূহ চাই তাত কোনো গাইডলাইনছত আপোনালোকে নেপাব যে আপোনালোকে তাত ছেকেণ্ডেৰী যিবিলাক ৰিচৰ্চ কেৱল মাত্ৰ আপোনালোকে ফিফটি পাৰ্চেণ্টহে ইউজ কৰিব পাৰে বুলি ত' আপোনালোকে এইটো কথা আপোনালোকে মনত ৰাখিব যিসকলে পঢ়ি আছে বা যিসকলে এডমিশ্যন লৈছে এইবাৰ বা অহা বছৰ মে বি এডমিশ্যন ল'ম বুলি ভাবি আছে তেনে শিক্ষাৰ্থীসকলে এইটো জনা উচিত যে তেওঁলোকে যেতিয়া প্ৰজেক্ট ৰিপৰ্ট ছাবমিট কৰিব তেওঁলোকে ছেকেণ্ডেৰী তথ্য বা ছেকেণ্ডেৰী যিবোৰ ডাটা প্ৰজেক্ট ৰিপ'ৰ্টত ইউজ নকৰাটোহে ভাল অৰ্থাৎ কৰিবই নালাগে ট'টেলি একদম নিউ জেন হ'ব লাগে তো এই কথাটো কেতিয়াও সম্ভৱ হ'ব নোৱাৰে বৰ্তমান সময়ত আপুনি ছেকেণ্ডেৰী তথ্যসমূহ ইউজ কৰিবই লাগিব কিন্তু আপোনালোকে কে কেয়াৰ গাইডলাইনছত নাপাব যে আমুক পাৰ্চেণ্টেজ যিমান ল'ৰা ছোৱালীয়ে ইমান পাৰ্চেণ্টৰ ওপৰত ইউজ কৰিব তেওঁলোকৰ ৰিজেক্ট হ'ব আৰু এই ৰিজেক্ট হ'লেই সমস্যা এতিয়া এই ৰিজেক্টৰ ক্ষেত্ৰত যে এইটোৱেই সমস্যা এতিয়া আপোনাৰ প্ৰজেক্ট বা ডিজাৰ্টেশ্যন ৰিজেক্ট হৈ গ'ল তেতিয়া আপোনাৰ এবছৰ লছ হৈ গ'ল অৰ্থাৎ আপুনি ছেম ইয়াৰত এগেইন আপুনি শুধৰণি বা কাৰেকশ্যন বা আপুনি এগেইন ছাবমিট কৰাৰ কোনো অপশ্যন নাপাব এবাৰ দিলে ৰিজেক্ট হ'ল তাত আৰু এক্সট্ৰা অপশ্যন আপোনাৰ আপুনি নেপাব যে আপুনি এতিয়া তাত কাৰেক্ট কৰিব আপুনি লাগিলে সামান্য এটা ভুল কৰক তাত আপোনাক কোনো ধৰণৰ অপশ্যন দিয়া নহয় ত' এইটো এটা দৰাচলতে এইটো হ'ব নেলাগে মই অনুৰোধ জনাইছোঁ যে কৃষ্ণকান্ত সন্দিকৈ কৰ্তৃপক্ষই এইটো অন্ততঃ শিক্ষাৰ্থীসকলৰ এই এবছৰ যে নষ্ট হ'ব এবছৰত যে তেওঁলোকে ডিগ্ৰীটো পাব নোৱাৰিব অথচ তেওঁলোকে ফৰ্থ চেম ক্লিয়াৰ কৰিব এক্সাম যিমান থিয়ৰি এক্সাম আছে তেওঁলোকে ক্লিয়াৰ কৰিব ইফালে আকৌ এই প্ৰজেক্ট ৰিপৰ্টৰ কাৰণে তেওঁলোকে সেই ডিগ্ৰীটো লাভ নকৰিব হয় বন্ধু অকল সেইটো কাৰণে মই কৈছোঁ আপোনালোকক প্ৰথমতে হয়তো আপোনাৰ এই মাষ্টাৰ ডিগ্ৰী কমপ্লিট হ'বলৈ চাৰি বছৰ পৰ্যন্ত লাগিব পাৰে ছাপ'জ মই এক্সাম্পল আপুনি দুহেজাৰ তেইছত এডমিশ্যন লৈছে আপুনি চৌবিছৰ এতিয়া দুহেজাৰ চৌবিছত আপুনি ফৰ্থ চেম পাব দুহেজাৰ চৌবিছত আপোনাৰ প্ৰজেক্টটো কেঞ্চেল হৈ গ'ল দুহেজাৰ পঁচিছৰ চৌবিছত আপোনাৰ প্ৰজেক্ট কেঞ্চেল হৈ গ'ল আপুনি দুহেজাৰ পঁচিছতহে দিব পাৰিব পঁচিছত আকৌ আপুনি এগেইন আপুনি প্ৰজেক্ট ৰিপ'ৰ্টটো আপোনাৰ আকৌ কেঞ্চেল হোৱাৰ চান্সেছটো আছে চান আপোনাৰ কেঞ্চেল হ'ব পাৰে ত' আপুনি এগেইন আকৌ পঁচিছত আকৌ দুবাৰ দিব নোৱাৰে আপুনি আকৌ ছাব্বিছলৈ ৱেইট কৰিব লাগিব তো এনেধৰণে আপুনি মেক্সিমাম চাৰিবাৰ আপুনি প্ৰজেক্ট ৰিপ'ৰ্ট ছাবমিট কৰিব পাৰে আৰু চাৰিবাৰ যদি আপুনি আপোনাৰ প্ৰজেক্ট ৰিপ'ৰ্টটো চাৰিবাৰৰ যদি কেঞ্চেল হয় দেন আপুনি আপুনি এই আশা বাদ দিব লাগিব যে কৃষ্ণকান্ত সন্দিকৈয়ে আপোনাক মাষ্টাৰ ডিগ্ৰীটো দিব বুলি কাৰণ আপুনি চাৰি বছৰৰ পাছত আপুনি সেই সুবিধাটো নেপাব যে আপুনি এগেইন ছাবমিট কৰিব তো বন্ধুকলটো হৈছে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটি মাষ্টাৰ ডিগ্ৰীৰ এটা ডাৰ্ক ৰিয়েলিটি এইটো কথা আপোনালোকে মনত ৰাখিব যদি আপুনি পঢ়ি আছে বা পঢ়িব পঢ়িম বুলি ভাবি আছে বা আপুনি বৰ্তমান ফ'ৰ্থ চেমত আছে তেতিয়াহ'লে আপোনাৰ এই ডিজাৰ্টেশ্যন বা প্ৰজেক্টটো আপুনি ট'টেলি নিজৰ ফালেদি বনাব কোনো ধৰণৰ এ আই বা ৱেবছাইটৰ পৰা বা কোনো এটা আগতে কোনোবা লিখা সেই তেনেকুৱা কোনো ধৰণে আপোনালোকে নল'ব কাৰণ তেওঁলোকে এটা প'ৰ্টেল বা তেওঁলোকৰ ছিষ্টেম এটা আছে সেই চিষ্টেমটোত তেওঁলোকে আমাৰ প্ৰজেক্ট ৰিপৰ্টটো বা ডিজাৰ্টেচনটো তাত ভৰাই দিয়ে বা এণ্টাৰ কৰি দিয়ে আৰু এণ্টাৰ কৰি দিয়াৰ লগে লগে সেই ছিষ্টেমটোৱে কৈ দিয়ে যে তেওঁলোকে আমাৰ প্ৰজেক্ট ৰিপ'ৰ্টটো কিমান আমি ছেকেণ্ডেৰী যিটো তথ্য ডাটাটো ইউজ কৰিছোঁ যদি আমাৰ ফিফটি পাৰ্চেণ্ট বা ফ'ৰ্টি পাৰ্চেণ্টৰ ওপৰত হয় তেতিয়াহ'লে আমাৰ ৰিজেক্ট যদি আমি উইডিন থাৰ্টি এণ্ড ফ'ৰ্টি পাৰ্চেণ্টৰ ভিতৰত আমি ছেকেণ্ডেৰী তথ্য ইউজ কৰিছোঁ দেন আমাৰ প্ৰজেক্টটো একচেপ্ট হ'ব চ' এতিয়া একচেপ্ট হোৱাকেইটাটো ভালেই হৈছে একচেপ্ট হৈ যাব কিন্তু ৰিজেক্ট হ'লে আপোনালোকে এগেইন আপুনি সেই বছৰতো আপুনি আশা বাদ দিব লাগিব নেক্সট ইয়াৰ বাদ আপুনি কি কৰিব লাগে নেক্সট ইয়াৰত আপুনি ছাবমিট কৰিব লাগিব ত' সেইটো কাৰণে এটা দীঘলীয়া প্ৰচেছ হৈ যায় ত' কৃষ্ণকান্ত সন্দিকৈ এইটো লক্ষ্য ৰাখিব লাগে যে আগতে তেওঁলোকে গাইডলাইনছটো ষ্ট্ৰং ক্লিয়াৰলি তেওঁলোকে মেনচন কৰি দিব লাগিব যে শিক্ষাৰ্থীয়ে প্ৰজেক্ট ৰিপ'ৰ্ট ছাবমিট কৰোঁতে ইমান পাৰ্চেণ্ট ছেকেণ্ডেৰী তথ্য ইউজ কৰিব পাৰিব ইমান পাৰ্চেণ্ট তেওঁলোকে নিজে তৈয়াৰ কৰিব লাগিব এনেধৰণে তেওঁলোকে গাইডলাইনছত মেনচন কৰিব লাগিব হৈছে তব নকৰ তেতিয়াহ'লে এইবিলাক টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আহোম